বিহপুৰিয়াত অনুষ্ঠিত হোৱা সদৌ অসম ভাওনা সমাৰোহ প্ৰতিযোগিতাৰ আজি ষষ্ঠ দিনাও লোকে লোকাৰণ্য সমাৰোহস্থলী। ষষ্ঠ দিনা এক অনন্য পৰিৱেশ, হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজৰ অংশগ্ৰহণেৰে জনসমুদ্ৰলৈ পৰিণত হ'ল খৰা সমন্বয় ক্ষেত্ৰ। ষষ্ঠ দিনা সন্ধিয়া 5 বজাৰ পৰা আৰম্ভ হোৱা ভাওনা সমাৰোহ প্ৰতিযোগিতাত প্ৰথমখন ভাওনা বাসুদেৱ নাট্যগোষ্ঠী মাজুলীৰ দৰে পৰিৱেশন কৰা শ্ৰীবদ চিন্তা শনিৰ পৰাভৱ আৰু দ্বিতীয়খন যোৰহাটৰ মণিকূট নাট্যগোষ্ঠীৰ দলে পৰিৱেশন কৰা শকুনিৰ প্ৰতিশোধ দুৰ্যোধনৰ উৰুভংগ ভাওনাই মুগ্ধ কৰিলে উপস্থিত হাজাৰ হাজাৰ দৰ্শকক। বিহপুৰিয়াৰ পৰা হৰেণ বৰাৰ ৰিপৰ্ট, অসম আদিত্য।